বিদেশী সমস্যা অসমৰ অন্যতম জ্বলন্ত সমস্যা বিদেশী বিতাৰণ দুটা শব্দ যি শব্দ দুটা আজি বহু বছৰ ধৰি অসমত চৰ্চিত হৈ অহা শব্দ বিদেশী বিতাৰণ এই শব্দটোক লৈ ৰাজনীতিও বহুখিনি হৈছে প্ৰতিশ্ৰুতিৰো বন্যা বৈছে যেতিয়া বিভিন্ন চৰকাৰে বিভিন্ন সময়ত বিভিন্ন প্ৰতিশ্ৰুতি দিছে বিদেশী বিতাৰণ কৰাৰ ক্ষেত্ৰত যিহেতু বিদেশী সমস্যাক লৈ যি ধৰণৰ এটা পৰিৱেশৰ সূচনা হৈছিল অসমত বা বিদেশীৰ সমস্যাক লৈ যি ধৰণৰ এটা পৰিৱেশৰ সূচনা হৈছিল সেয়া প্ৰতিগৰাকী অসমীয়াই অসমৰ প্ৰতিগৰাকী বাসিন্দাই সেয়া জানে যেতিয়া কংগ্ৰেছৰ দীৰ্ঘকালীন শাসন উফৰাই যেতিয়া চৰকাৰ গঠন হৈছিল বিজেপিৰ জাতি মাতি ভেটিৰ কথা কৈ বিজেপিয়ে যেতিয়া মস্তন দখল কৰিছিল দিছপুৰৰ বিজেপিৰ অন্যতম এটা প্ৰতিশ্ৰুতি আছিল যে ১৬ মেৰ পিছত ২০১৬ চনৰ সেই কথা ১৬ মেৰ পিছত প্ৰত্যেকজন বিদেশী নাগৰিকে তালি টোপোলা বান্ধি অসম এৰিব লাগিব কিন্তু এইকেইটা বছৰত ২০১৬ চনৰ পৰা এই বৰ্তমান ২০২৩ চনলৈকে কিমান বিদেশী বিতাৰণ হ'ল কিমান বিদেশীয়ে তালি টোপোলা বান্ধি অসম এৰিলে এই যিটো সংখ্যা মই আপোনাক এই মুহূৰ্তত দিবলৈ বিচাৰিছোঁ এই সংখ্যাই চকু কপালত তুলিব আপোনাৰ ২০১৬ চনৰ পৰা এতিয়ালৈকে এইকেইটা বছৰত বিদেশী হিচাপে ঘোষণা হোৱা বা চিনাক্ত হোৱা যি সংখ্যা আৰু বিদেশী সেই সংখ্যাৰ হিচাপত বিদেশী বিতাৰণৰ যিটো হিচাপ সেই হিচাপ শুনিলে হতবাক হৈ পৰিব আপুনি মূৰে কপালে হয়তো হাত দিব লাগিব আপুনি ২০১৬ চনৰ পৰা এতিয়ালৈকে অসমত মাত্ৰ এজনহে বিদেশী বিতাৰণ হৈছে হয় ঠিকেই শুনিছে ২০১৬ৰ পৰা ১৭ ১৭ৰ পৰা ১৮ ১৮ৰ পৰা ১৯ ১৯ৰ পৰা ২০ ২১ ২২ আৰু বৰ্তমান আমি ২০২৩ চনত আছোঁ এইকেইটা বছৰত বিজেপিয়ে যিধৰণে প্ৰতিশ্ৰুতি দিছিল সেইধৰণে হয়তো কথাখিনি নহ'ল মাত্ৰ এজন বিদেশীহে বিতাৰণ হৈছে কিন্তু চিনাক্ত ঠিকেই হৈছে বিদেশী এইসকল বিদেশী ক'ত হেৰাল এইসকল বিদেশী নাগৰিক ক'ত লুকাল এয়া এটা অসমৰ বাবে অসমীয়াৰ বাবে এটা ডাঙৰ প্ৰশ্ন ২০১৬ চনৰ পৰা আচলতে ক'বলৈ গ'লে ১৬জন বিদেশীও বিতাৰণ হোৱা নাই আৰু তথ্য আপোনালোকক বছৰ হিচাপত তথ্য আপোনালোকক কেইটামান দিবলৈ বিচাৰিম ইয়াৰ পূৰ্বেই কিন্তু জনাম যে এই তথ্য আচলতে অসম চৰকাৰৰেই তথ্য এই তথ্য অসম চৰকাৰৰ গৃহ বিভাগৰ অসম বিধানসভাৰ এই শৰৎকালীন অধিৱেশনত এই প্ৰশ্ন উত্থাপন কৰিছিলে যে কিমানজন বিদেশী চিনাক্ত হৈছে আৰু কিমানজন বিদেশী বিতাৰণ হৈছে এই সন্দৰ্ভত এটা প্ৰশ্ন উত্থাপন কৰিছিল কংগ্ৰেছী বিধায়ক কমলাক্ষ দেৱ পুৰকাষ্ঠই আৰু তেওঁৰ উত্তৰ আহিল গৃহ বিভাগৰ পৰা এই উত্তৰৰ যি তালিকা দিয়া হৈছে সেয়া আপোনালোকক এই মুহূৰ্তত ক'বলৈ বিচাৰিছোঁ ২০১৬ চনৰ পৰা আৰম্ভ কৰিম ২০১৬ চনত ডি ভোটাৰৰ যি নটিচ সেয়া দিয়া হৈছিলে ১২,৮৩৪জন লোকক কিন্তু ইয়াৰ ভিতৰত যি বিদেশী হিচাপে ঘোষণা হ'ল বা চিনাক্ত হ'ল সেই সংখ্যাটো হৈছে ৩৩৩১গৰাকী ২০১৬ চনত ৩৩৩১গৰাকী বিদেশী চিনাক্ত হৈছে এতিয়া আহিছোঁ ২০১৭ৰ তথ্যলৈকে ১৭ চনত বিদেশী হিচাপে ডি ভোটাৰৰ যি নটিচ দিয়া হৈছিলে সেই সংখ্যাটো হৈছে ১২,৪৬১জনক বিদেশী হিচাপে নটিচ দিয়া হৈছিলে ডি ভোটাৰৰ নটিচ দিয়া হৈছিলে আৰু ইয়াৰে ভিতৰত বিদেশী হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে বা চিনাক্ত হৈছিলে ৬১৪২জন ২০১৮ চনৰ কথা ১৮ চনত ১২,৭০৫জনক বিদেশী ডি ভোটাৰৰ নটিচ দিয়া হৈছিলে আৰু ইয়াৰ ভিতৰত ৭৭৫৪গৰাকী বিদেশী চিনাক্ত হৈছিল তাৰপিছত ২০১৮ চনৰ পিছত ২০১৯ চনৰ যদি তথ্য আপোনালোকক দিওঁ ২০১৯ চনত ১১,২৪জনক নটিচ দিয়া হৈছিল ইয়াৰ ভিতৰত ৮,৪৮১জনক চিনাক্ত কৰা হৈছে বিদেশী হিচাপে ২০২০ চনলৈকে আহিছোঁ ২০২০ চনত খুব কম সংখ্যক আটাইতকৈ কম সংখ্যক নটিচ দিয়া হৈছিলে ৪,৬০৬জনলৈ নটিচ কৰিছিল আৰু ইয়াৰ ভিতৰত ২,৯০৮জন চিনাক্ত হৈছিল বিদেশী হিচাপে ২০২১ চনৰ যি তথ্য সেয়া হৈছে ৫,২৩০গৰাকীক নটিচ দিয়া হৈছিল ডি ভোটাৰ কেছত আৰু ইয়াৰে ভিতৰত ২০২১ চনত ২,৫৪৯গৰাকী বিদেশী চিনাক্ত হৈছিল আৰু ইয়াৰ লগত ২০২২ চনত ৮,৪৮৯গৰাকীলৈ নটিচ ছাৰ্ভ হৈছিলে ডি ভোটাৰ কেছত আৰু ইয়াৰ ভিতৰত ৪,১৫৬গৰাকীক চিনাক্ত কৰা হৈছিল ২০২৩ চনৰ জুলাই মাহলৈকে ৩,৮৪৯জনক নটিচ দিয়া হৈছিল ডি ভোটাৰ কেছত আৰু ইয়াৰে ভিতৰত ১,৯৮৩জনক চিনাক্ত কৰা হৈছে এতিয়ালৈকে অৰ্থাৎ নটিচ গৈছিল ৭১,১৯৮গৰাকীলৈ আৰু যি বিদেশী এইকেইটা বছৰত যি বিদেশী চিনাক্ত হোৱা লোকৰ সংখ্যা বা যিটো সংখ্যা ২০১৬ৰ পৰা জুলাই মাহ ২০২৩লৈকে সেই সংখ্যাটো হৈছে ৩৭,৩০৪গৰাকী কিন্তু এতিয়া সংখ্যাটো এতিয়া বিতাৰণৰ সংখ্যাটোলৈকে আহিছোঁ
অর্থাৎ তালি টোপোলা বান্ধি যিয়ে যাবলগীয়া হয়েছে বিতরণ করা হয়েছে ইয়ার ভিতর মাত্র এগারী। হয় ঠিকই শুনেছে, সেয়া আছিল 2018 চনের কথা। হয় ঠিকই শুনেছে, সেয়া আছিল 2018 চনের কথা। 18 চনত মাত্র এগারী বিদেশী বিতরণ করা হয়েছে। আর এই তথ্য সরকারে দিছে, এই তথ্য দিয়ার পিছতে স্বাভাবিকতে আসলতে সদিচ্ছা কিমান সরকারের বা প্রত্যেকখন সরকারের যে করবাতে বিদেশী বিতরণের সমস্যাটুক আসলতে কিছু আশ্বাস প্রতিশ্রুতি দিয়া হয়েছে যদিও পূরণ হওয়া নাই, এই প্রসঙ্গখিনি কিন্তু পুনের চর্চালে আহিছে। এক প্রকার কবলে গলে বিদেশী বিতরণের এখন পুতৌজনক অবস্থা এখন প্রকাশ পাইছে। সপোনবোর বা যে ধরনের প্রতিশ্রুতিব সেয়া সম্ভবত প্রতিশ্রুতি হয়ে রয়ে গেল। এটা প্রশ্ন হয়েছে যে ইমান সকল যে এই যে সংখ্যাটা দিল, এই বিদেশী সকল গোল কত, কত হেরাল তেওঁলোক? আরক্ষে যেটা আসলতে কোনো লোকের বিরুদ্ধে তদন্ত করে তেওঁলোকের বিরুদ্ধে গোচর করে এডি ভোটার কেসত বা কেতিয়াবা যদি সন্দেহ হয় তেওঁলোক বিদেশী নাগরিক বলে, তারপর যেটা গোচর প্রক্রিয়া চলে, যেটা কেস ট্রিবুনেললৈকে যায়, ফরেনার্স ট্রিবুনেললৈকে, তেতিয়া বহুতে আত্মগোপন করে দিয়ে। আর একাংশ কি হয়েছে, অধিবক্তার হাতুয়াই ধন দি বা গোচরটা আসলতে চলাই থাকে, তেনেকা কথাও পোহর আহে। হাইকোর্টতো তেনেকুৱা বহু কেস আসলতে চলি আছে, যিয়ে অধিবক্তার জড়িয়তে বহুতেই আসলতে ডিভোটার কেস যাওয়ার পিছত তেওঁলোকৰ গোচৰবোৰ চলাই থাকে। এই যে বৃহৎ সংখ্যক এই যে লোকক চিনাক্ত করা হয়েছে, কিন্তু তেওঁলোক কত হেরাল, তেওঁলোক কত গল, তেওঁলোকক আরক্ষী বিচারি নাপায়, এইটোৱে হৈছে মূল ইস্যু বর্তমানের সেয়া এখন ছবি। সেই প্রশ্নটা আসলতে ঘুরি পকি রয়ে গৈছে যে চিনাক্ত হল ঠিকে, কিন্তু বিতরণ কিয় হওয়া নাই।